প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি ঢেকীয়াৰ সৈতে ৰন্ধা মাছৰ টেঙা আঞ্জাৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে মাছ কেইপিচ ফ্ৰাই কৰি লৈছোঁ। তাৰ কাৰণে এয়া কেৰাহীত জোখমতে মিঠাতেল দিলোঁ। তেলখিনি গৰম হোৱাত নিমখ হালধি সানি ৰখা মাছ কেইপিচ ইয়াতে দি দিছোঁ। এতিয়া মাছখিনি অলপ ভাজি ল'ম। মাছ কেইপিচ মই বহুত বেছিকৈ ভাজি লোৱা নাই, এনেদৰে হাফ ফ্ৰাই কৰি লৈছোঁ। এতিয়া মাছ ভাজি ৰৈ যোৱা তেলখিনিতে দি দিছোঁ অকণমান মেথি গুটি, এয়া সৰু চামুচেৰে আধা চামুচমান। এতিয়া মেথি গুটিখিনি ভালদৰে ফুটিবলৈ দিম আৰু এইফালে ঢেকীয়াখিনিও আগতীয়াকৈ ধুই চাফা কৰি থৈছোঁ। অলপমান ডাঙৰ ডাঙৰকৈ এনেদৰে ছিঙি লৈছোঁ। মই কুটি লোৱা নাই, আপোনালোকে ইচ্ছা কৰিলে ঢেকীয়াখিনি কুটি ল'বও পাৰে। এয়া মেথি গুটিখিনিও ফুটি আহিছে। এইখিনি সময়তে মই জোখমতে হালধি গুড়ি দি লৈছোঁ। তাৰপিছতে ইয়াত ঢেকীয়াখিনি দি দিছোঁ। লগতে এটা আলু এনেদৰে দীঘলে দীঘলে কাটি দি দিছোঁ। ইয়াত আপোনালোকে যদি সিজাই থোৱা আলু থাকে সেয়াও ব্যৱহাৰ কৰিব পাৰে, নাইবা এনেদৰে অলপমান পাতল পাতলকৈ কাটি পেলাই দি দিলেও ধুনীয়াকৈ সিজি উঠিব। এতিয়া ঢেকীয়া আৰু আলুখিনি ভালদৰে ভাজি ল'ম অকণমান সময়। আৰু লগতে মই যোগ কৰি দিছোঁ এটা বিলাহী, এনেদৰে কাটি পেলাই দি দিছোঁ। ইয়াত আপোনালোকে কণ বিলাহীও ব্যৱহাৰ কৰিব পাৰে। সোৱাদ অনুসৰি নিমখ যোগ কৰি ল'ব। তাৰপিছতে এইখিনি ভালদৰে লৰাই লৈ এতিয়া ঢাকন লগাই সিজিবলৈ দিম। গেছৰ ফ্লেমটো ল' টু মিডিয়ামতে ৰাখিছোঁ আৰু মাজে মাজে লৰাই থাকিব। এয়া ঢেকীয়া আৰু আলুখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। বিলাহীখিনিও গলি গৈছে। এতিয়া ইয়াতে পানী যোগ কৰিছোঁ। পানী আপোনালোকে নিজৰ হিচাপত দি ল'ব, যিমানখিনি পাতল কৰিব বিচাৰে। আৰু এনেধৰণৰ আঞ্জাবিলাক অকণমান পাতলীয়া হ'লেহে খাই ভাল লাগে। এয়া মই জোখমতে পানী দি ল'লোঁ। এতিয়া এইখিনি এটা উতল আহিবলৈ দিম। এয়া আঞ্জাখন উতলিবলৈ লৈছে। এইখিনি সময়তে আগতে ফ্ৰাই কৰি থোৱা মাছ কেইপিচ দি দিছোঁ। আৰু মাছখিনি দিয়াৰ পিছত বেছিকৈ লৰাই থাকিব নালাগে, তেতিয়া মাছবোৰ ভাগি যায়। গেছৰ ফ্লেমটো মিডিয়াম কৰি এতিয়া আকৌ ঢাকন লগাই ভালদৰে উতলাই ল'ম। এয়া আঞ্জাখন প্ৰায় হৈছেগৈ। আলুখিনিও ধুনীয়াকৈ সিজিলে। দুপিচমান আলু ভাঙি দিবও পাৰে। এতিয়া ঢাকন নিদিয়াকৈ আৰু 5 মিনিটমান সময় উতলিবলৈ দিম। এতিয়া নমোৱাৰ আগে আগে অলপ নেমু ৰস যোগ কৰি দিছোঁ। টেঙাটো নিজৰ হিচাপত দি ল'ব, যিমানটো টেঙা হ'লে ভাল পায়। আৰু গৰমত ঢেকীয়াৰ সৈতে ৰন্ধা এই মাছৰ টেঙা আঞ্জাখন খাই খুবেই ভাল লাগে। আপোনালোকেও চাগে বহুতে ভাল পায়। নেমু ৰসখিনি যোগ কৰাৰ পিছতো 2-3 মিনিটমানৰ কাৰণে এনেদৰে উতলিবলৈ দিলোঁ। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু ঢাকনিখন লগাই 4-5 মিনিটমানৰ কাৰণে এনেদৰে থৈ দিব। তাৰপিছতে পৰিৱেশন কৰিব। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।